পুনৰ স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠান আমাৰ ভূপেনদা আমাৰ প্ৰতিধ্বনিৰ পৰৱৰ্তী প্ৰতিযোগী হৈছে তিনিচুকীয়াৰ সুমি হাজৰিকা সুমি কি গাম বুলি ভাবিছে আপুনি মই হেৰ বলিয়া নয়ন ভৰি ভৰিছা সেই গীতটি গাব লৈছোঁ সুমি হাজৰিকাৰ গীত আমি শুনিলোঁ পোনপ্ৰথমে আমি প্ৰভাত শৰ্মা ছাৰ ওচৰলৈ যাব বিচাৰিছোঁ ছাৰ সুমি হাজৰিকাৰ গীত শুনি আপোনাৰ কেনেকুৱা অনুভৱ হৈছে মোৰ ভাল লাগিছে তেওঁ ভাল ভাল সুন্দৰকৈ পৰিৱেশন কৰিছে তেওঁ গীতটি আৰু এক্সপ্ৰেশ্যন হৈছে ভাল ভাল লাগিছে আৰু যত্ন কৰিলে আৰু ভাল হোৱাটো আমি কামনা কৰোঁ আমি চঞ্চল খান ছাৰ ওচৰলৈ আহিছোঁ ছাৰে কেনেকুৱা অনুভৱ কৰিছে খুব ভাল গাইছা তুমি তোমাৰ গানৰ এক্সপ্ৰেশ্যনটো খুব ভাল আৰু গুটটো খুব ভাল কৰি লাগি আছে খুব ভাল হৈছে আমি ৰমেন বৰুৱা ছাৰ ওচৰলৈ আহিছোঁ এই ধৰণৰ গীতবোৰ শুনিলে এনেই ভাল লাগে ভালকৈ গালেতো আৰু ভাল লাগে ভালকৈ গোৱা নাই নেকি ছাৰ মই সেইটো কোৱা নাই এই ধৰণৰ গীতবোৰ কৈছোঁ গীতবোৰ তুমি গোৱা নাই নহয় এটাহে গীত গাইছা হয় নহয় আৰু এইবোৰ আমাৰ একেবাৰে অসমীয়া ঠাচৰ গীত হয় হয় ঠিকেই আছিলে কথাটো যে মাজে মাজে মই অকণমান পাইছোঁ
অলপ ফ্লাকচুয়েট কৰি আছে তোমাৰ হেৰিবোৰ, ক'ৰবাত ক'ৰবাত লাগিছে নোট, ক'ৰবাত ক'ৰবাত ঠিক ওপৰে ওপৰে, বেখুৰাও নহয় কিন্তু একদম ডিষ্টিউন হ'লেও সহ্য কৰা যায়, কিন্তু এই লাগো নেলাগকৈ যে যায় পেৰেলি গৈ লাগোছে নালাগে সেইটোত অকণমান হেৰি হয়, মোৰ চেনচেশ্যন এটা হয়, টিঙত আঁচুৰিলে যিটো হয় চেনচেশ্যন মোৰ তেনেকুৱা হয়, একেবাৰে কমপ্লিটলি এটা নোট বেখুৰা হ'লেও এইটো বেখুৰাই গাইছে, কিন্তু ঠিক বেখুৰাও নহয়, ঠিক লাগো নালাগো তেনেকৈ গৈছে, চবতে নহয় দুই এটা, সেইখিনি হৈ যাব, সেইখিনি কাৰেকশ্যন কৰিব পৰা যাব, মোটামুটি গানটো ঠিকে আছে। প্ৰভাত শৰ্মাই ক'লেই, চঞ্চল খানেও ক'লে, আৰু এইবোৰ গীত গাবলৈ মজাও আছে আৰু ভালকৈ গাব পাৰিলে আৰু ভাল লাগে, আৰু অলপ ভালকৈ গাবা ভৱিষ্যতে, ভৱিষ্যতলৈ আৰু ভালকৈ গাবা, হ'ব। কি নম্বৰ দিওঁ মই এতিয়া ছাৰে কি নম্বৰ দিব ভাবি আছে? ছয় নম্বৰ দিছে ছাৰে, ধন্যবাদ ছাৰ। আমি ৰমেন চৌধুৰী ছাৰৰ ওচৰলৈ আহিছোঁ। তুমি গানটো কিমানবাৰ শুনিছিলা? শুনাটো হৈছে, গানটো শুনিছোঁ কেইবাবাৰো, কিন্তু যিমান শুনিব লাগিছিল সেইটো ইমান সময় পোৱা নাই। মানে তুমি এই গানটো আৰু বহুতবাৰ শুনিব লাগিব, তুমি গোটেই গানটো তুমি ভাঙি ভাঙি গাইছা, এই গোটেই ছন্দটোৰ কথা কোৱা নাই, গানৰ ৱৰ্ডবিলাক তুমি ভাঙি ভাঙি গাবলৈ চেষ্টা কৰিছা, ভূপেনে তেনেকৈ গোৱা নাই কিন্তু। ছাৰ অকণমান গুণগুণাই দিব নেকি? অঁ ছাৰ, গুণগুণাই দিলে ভাল লাগিব। মই গুণগুণাই কেনেকৈ ক'ম এতিয়া, তুমি গানটো গালে মই কৈ দিম, ফাৰ্ষ্ট লাইন তুমি গোৱা। নয়ন ভরি ভরি সাবলিয়া, নয়ন ভরি ভরি নয়ন ভরি ভরি গানটো তুমি শুনিলে ভালকৈ গাব পাৰিবা, কাৰণ তোমাৰ ভইচটো বেয়া নহয়, গতিকে সেইটো হিচাপত মই তোমাক ছয় নম্বৰ দিম। ছয় নম্বৰ দিছে ছাৰ, ধন্যবাদ ছাৰ, ধন্যবাদ চুমি হাজৰিকা, থেংক ইউ। আমাৰ সকলোৰে অতি শ্ৰদ্ধাৰ সংগীত সূৰ্য ডক্টৰ ভূপেন হাজৰিকাৰ গীতৰ এক মহাযুদ্ধ, আমাৰ ভূপেনদাৰ আজিৰ থিম প্ৰতিধ্বনিৰ বাৰগৰাকী প্ৰতিযোগীয়ে গীত পৰিৱেশন কৰিলে, গীত পৰিৱেশন কৰা সমাপ্ত হৈছে। আজিৰ এই থিম প্ৰতিধ্বনিৰ মাজেৰে আমি বহুতো ভূপেনদাৰ নুশুনা গীত শুনিলোঁ, আপোনালোকে নিশ্চয় ভাল পালে। এনে কিছু গীত আমি শুনিম অহা খণ্ডত আমাৰ পৰৱৰ্তী প্ৰতিযোগীৰ সৈতে, কিন্তু বিদায় লোৱাৰ আগতে আমি ধন্যবাদ জনাব লাগিব আজিৰ এই গীতত সহায় কৰা বাদ্যযন্ত্ৰত আছে আমাৰ সহযোগীসকল, আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, খুব সুন্দৰভাৱে আপোনালোকে আমাৰ এই গীতৰ অনুষ্ঠানত আমাক সহযোগ কৰিছে। পুনৰ লগ পাম অহা খণ্ডত পৰৱৰ্তী প্ৰতিযোগীৰ সৈতে, আজিলৈ বিদায় লোৱাৰ সময় হৈছে, শুভৰাত্ৰি। জাজি ভাওড়িয়া দেখে নাট ঘাট